কাইলৈ আহমেদাবাদত বিশ্বকাপ ক্রিকেটৰ মহাৰণ বিশ্ব চেম্পিয়নৰ খিতাপ দখলৰ যুঁজত নামিব ভাৰত অষ্ট্ৰেলিয়া তৃতীয়বাৰলৈ বিশ্বকাপ দখলৰ কামনাৰে দেশজুৰি সৰ্বধৰ্মীয় প্ৰাৰ্থনা নাইজেৰিয়াত পৰৱন্তী অসমীয়া বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়াক উদ্ধাৰ ভাৰত চৰকাৰৰ তৎপৰতাত উদ্ধাৰৰ পিছতেই মুম্বাইত উপস্থিত বৰ্ণালী 28 অক্টোবৰত নাইজেৰিয়ালৈ গৈছিল বক্সাৰগৰাকী দিশপুৰ ৰাজ্য চক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰীত সাঙুৰ খাইছে বহু দালালৰ নাম পলাতক দালালৰ সন্ধানত চাইবাৰ চেলৰ অভিযান আৰক্ষীৰ জেৰাত কেতবোৰ স্বীকাৰোক্তি ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতিৰ মধ্যপ্ৰদেশ ছত্তীশগড়ৰ পিছত ৰাজস্থানত অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ উদ্যাত ভাষণৰ হিমন্ত বিশ্ব শৰ্মাই কপালে কংগ্ৰেছৰ দুৰ্গ পুনৰ গান্ধী পৰিয়ালৰ বিৰুদ্ধে আক্ৰমণাত্মক ডঃ শৰ্মা এসপ্তাহে উত্তৰ কাশীৰ সুৰংগত 41জনকৈ শ্ৰমিকৰ জীৱন মৰণৰ যুঁজ দিনে নিশাই অভিযান চলাই বিফল উদ্ধাৰকাৰী দল আৱদ্ধ শ্ৰমিকৰ জীৱনক লৈ শংকিত পৰিয়ালৰ সুৰংগৰ সন্মুখত প্ৰতিবাদ